আকৌ শৰাইঘাট, আকৌ ৰাঙলি হ'ব ব্ৰহ্মপুত্ৰৰ বুকু। লাচিতৰ বীৰ গাথাৰে ৰাজামৌলীৰ ছবি ব্ৰহ্মপুত্ৰ দ্য আহোম সন ৰাইজেছ। বাহুবলী গাৰ্নুম শিয়ৰি উঠিছিল প্ৰতিটো একচনত। দক্ষিণৰ ব্লকবাষ্টাৰ ছবিৰ পৰিচালক এছ এছ ৰাজামৌলীৰ চিনেমাখন ছবিগৃহত চাই থাকোঁতে আপুনি চাগে ভাবিছিল লাচিতক লৈ অসমতো হ'ব পাৰে নেকি এখন বাহুবলী। সেই চিন্তা আন কোনোবাই কৰিছে। ৰাজামৌলীৰ পৰিচালনাৰে ৰূপালী পৰ্দালৈ আহিব লাচিত। আগবাঢ়িছে প্ৰাৰম্ভিক কাম। আৰ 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 বাহুবলীৰ চিত্ৰনাট্যকাৰ ৰাজামৌলীৰ পিতৃ বিজেন্দ্ৰ প্ৰসাদ ব্যস্ত ছবিখনৰ কাহিনী চিত্ৰনাট্য নিৰ্মাণত। বিজেন্দ্ৰ প্ৰসাদৰ লগত কুলপ্ৰীত যাদৱ। বাস্তৱ আৰু কল্পনাৰ ৰঙেৰে সজোৱা হ'ব ছবিখন। চিনেমাখনৰ চিত্ৰনাট্যৰ আধাৰ হ'ব ব্ৰহ্মপুত্ৰ দ্য আহোম সন ৰাইজেছ। প্ৰেম ৰোমাঞ্চ আৰু একচনেৰে ভৰিব চিনেমাখন। কল্পনাৰ ৰহনেৰে সজাবলগীয়া চিনেমাখনত জয়ধ্বজ সিংহৰ জীয়ৰী ৰাজকুমাৰী পদ্মিনীৰ সৈতে লাচিতৰ এক প্ৰেম কাহিনী থাকিব। স্বৰ্গদেৱে এই কথা গম পোৱাত ৰাজধানী যোৰহাটৰ পৰা আঁতৰিবলগীয়া হ'ল লাচিত। কাহিনীত থাকিব ঔৰংজেৱৰ সৈন্যৰ আহোম ৰাজ্যৰ আক্ৰমণ, ভয়াৱহ যুদ্ধ, ৰাঙলী হ'ব ব্ৰহ্মপুত্ৰৰ বুকু। চক্ৰধ্বজ সিংহ, লাচিত বৰফুকন আৰু ৰাজকুমাৰী পদ্মিনীয়ে কিদৰে আহোমৰ হতগৌৰৱ ঘূৰাই আনিলে সেয়াও থাকিব কাহিনীত। কাহিনীকাৰৰ কলমত কিদৰে প্ৰকাশ পায় লাচিত তালৈ মাথো অপেক্ষা কৰিব লাগিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখেৰে 70 শতিকাৰ গৌৰৱোজ্জ্বল অসমীয়াৰ ইতিহাসৰ বৰ্ণনা শুনাৰ পিছতে চিত্ৰনাট্যকাৰ বিজেন্দ্ৰ প্ৰসাদে আগ্ৰহী হৈ উঠে চিত্ৰনাট্য সাজু কৰিবলৈ। এই ছবিখনো বাহুবলী আৰ আৰ আৰৰ দৰে হৈ উঠক। প্ৰতিটো চৰিত্ৰ জিলিকি উঠক বাহুবলী ভল্লাল দেৱ, দেৱসেনা, শিৱগামিনী, অৱন্তিকা কাটাপ্পাৰ দৰেই। এণ্টাৰটেইনমেণ্ট টেক্স, এন কে টিভি প্লাছ।